আকাশবাণী গুৱাহাটীৰ এফ এম মহাবাহু আৰু প্ৰাগজ্যোতিষপুৰ এতিয়াৰ নিবেদন কৰোণা সজাগতা সম্পৰ্কীয় বিশেষ অনুষ্ঠান প্ৰতিৰোধ আগবঢ়াইছে মানস প্ৰতিম শৰ্মা আৰু পম্পী দেৱীয়ে সহযোগী অপূৰ্ব মালী আমি প্ৰথমে অসমৰ তথ্যৰে অনুষ্ঠান আৰম্ভ কৰোঁ অসমত এতিয়ালৈকে 157 জন লোক কোভিড-19 আক্ৰান্ত হৈছে আৰু ইয়াৰে 110 জন বৰ্তমান চিকিৎসাধীন হৈ আছে আৰু 41 জন লোক সুস্থ হৈ উঠিছে আৰু এতিয়ালৈকে এই ৰোগত অসমত মৃত্যু হৈছে 4 জন লোকৰ মানে যোৱা নিশাৰ পৰা নতুনকৈ ৰোগী চিনাক্ত হোৱা নাই হয় কিন্তু ইয়াৰ মাজতে 3 গৰাকী ব্যক্তিয়ে কোৱাৰেণ্টাইন চেণ্টাৰৰ পৰা পলাই যোৱাৰ চেষ্টা কৰিছিলে আৰু তেখেতসকলক অৱশ্যে পিছত আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰে ঠিক গ্ৰেপ্তাৰ নহয় ধৰি আনি আকৌ পুনৰ সোমাই থৈ দিয়ে এতিয়া আইনী ভাষাত গ্ৰেপ্তাৰ হয় নে নাজানো কিন্তু ইয়াত স্বাস্থ্যমন্ত্ৰীয়ে কৈছে এই ধৰণৰ কাৰ্য যাতে কোনোৱে নকৰে আৰু এই ধৰণৰ কাৰ্য কৰিলে আইনী ব্যৱস্থাৰ সন্মুখীন হ'ব নিশ্চয় হ'ব লাগিব হয় আৰু এয়া উচিত নহয় আচলতে নলবাৰীৰ হামিদুল আহমেদ আৰু শ্বাহজাহান আলী এই দুজন আৰু হোজাইৰ মহম্মদ ছাইদুল আলম এই 3 জন লোক কালি নিশা তেওঁলোকে পলায়ন কৰিছিল কিন্তু পাছত তেওঁলোকক উদ্ধাৰ কৰা হয় আৰু স্বাস্থ্যমন্ত্ৰী ডাঙৰীয়া কৈছে যে এনেকুৱা ধৰণৰ ব্যৱস্থা শাস্তিমূলক ব্যৱস্থা গ্ৰহণ কৰা হ'ব পৰৱৰ্তী সময়ত যাতে এনেকুৱা ব্যৱস্থা এনেকুৱা কাৰ্য কোনেও সংঘটিত নকৰে আৰু ভাৰতৰ তথ্যটো এইখিনিতে দিব খুজিছোঁ ভাৰতত এতিয়ালৈকে 106,750 জন লোক কোভিড-19 আক্ৰান্ত হৈছে আৰু 61,149 জন লোক বৰ্তমান চিকিৎসাধীন হৈ আছে আৰু সুস্থ হৈ উঠিছে 42,000ৰো অধিক লোক এতিয়ালৈকে মৃত্যু হৈছে 3,303 জন লোকৰ আৰু এইখিনিতে এটা কথা ক'ব লাগিব যে যোৱা 24 ঘণ্টাত ভাৰতত 5,611 জন লোক কৰোণা ভাইৰাছৰ দ্বাৰা সংক্ৰমিত হৈছে আৰু এইটো এটা বৰ বৃহৎ সংখ্যা কাৰণ আমি যোৱা কেইবাদিন ধৰি যেতিয়া অনুষ্ঠান কৰি আছিলোঁ তেতিয়া আমি মন কৰিছিলোঁ যে 24 ঘণ্টাত বৃদ্ধি হোৱা লোকৰ সংখ্যা 4,000ৰ ভিতৰতে আছিল কেতিয়াবা 4,000 কিন্তু আজিৰ সংখ্যাটো সঁচাই বৰ উদ্বেগজনক এই তথ্য আজি যোৱা 24 ঘণ্টাত 5,000ৰো অধিক লোক কৰোণা ভাইৰাছৰ দ্বাৰা সংক্ৰমিত হৈছে আৰু আটাইতকৈ বেছি ক্ষতিগ্ৰস্ত হৈছে মহাৰাষ্ট্ৰ তামিলনাডু গুজৰাট দিল্লী ৰাজস্থান আৰু মধ্যপ্ৰদেশ আমি এই বিষয়ে কথা পাতি থাকিম আমাৰ এটা টেলিফোনত সংযুক্ত হৈছে BSNLৰ অসম সংবাদদলৰ চিফ জেনেৰেল মেনেজাৰ শ্ৰীযুত সঞ্জীৱ গোভিল ডাঙৰীয়া আমি তেখেতৰ কথা পাতোঁ BSNLৰ এই সময়ছোৱাত কিদৰে কাম কাজ চলাই আছে হেল্ল' অসম্ভৱ তেখেতৰ সৈতে আমাৰ সংযোগ বিচ্ছিন্ন হ'ল BSNLৰ সৈতে সংযোগ বিচ্ছিন্ন হ'ল আমি পুনৰ চেষ্টা কৰিম হয় আপুনি সৰ্বভৰিত তথ্যখিনি জনাই আছে ভাৰতৰ তথ্যখিনি দি আছিলোঁ মহাৰাষ্ট্ৰৰ কথাটো সঁচাই বৰ এটা বেয়া পৰিৱেশ তাত হৈছে মহাৰাষ্ট্ৰত 37,000ৰো অধিক লোক এতিয়ালৈকে কোভিড-19 আক্ৰান্ত হৈছে তামিলনাডু আৰু গুজৰাটত এই সংখ্যাই 12,000 অতিক্ৰম কৰিছে দিল্লীত 10,000 অতিক্ৰম কৰিছে দিল্লীত অৱশ্যে কালিয়ে 10,000 লোক কোভিড-19 আক্ৰান্ত হোৱাৰ আমি তথ্য লাভ কৰিছোঁ আমাৰ সৈতে এতিয়া টেলিভিশ্যনত সংযুক্ত হৈছে BSNLৰ CGM শ্ৰীযুত সঞ্জীৱ গোবিল ডাঙৰীয়া আমি তেখেতৰ সৈতে কথা পাতোঁ हेलो हाँ गोविंद जी आपका इस कार्यक्रम में विशेष कार्यक्रम में स्वागत है धन्यवाद आप अगर ये पहले बताएं कि इस माहौल में बहुत ही सबके लिए कठिन स्थिति है तो BSNL पूर्वोत्तर में असम में कैसे काम कर रहे हैं आप लोग सभी श्रोताओं को मेरा बहुत बहुत नमस्कार कोविड की इस मुश्किल खड़ी में हम सभी लोग काफी परेशान है और जैसा कि सभी लोगों को कहा जा रहा है कि अपने घर पर ही रहें स्टे होम स्टे हेल्दी इस मोटो के चलते हुए अधिकतर लोगों को घर से ही काम करना पड़ रहा है इस कंडीशन में टेलीकम्युनिकेशन की एक बहुत बड़ी रिक्वायरमेंट हो जाती है और BSNL इस घड़ी में अपनी तरफ से बहुत कोशिश कर रहा है कि हमारे जितने भी कस्टमर्स हैं हम उनको एक अच्छी से अच्छी सेवा दे पाएं हम नए ब्रॉडबैंड कनेक्शंस कस्टमर को प्रोवाइड कर रहे हैं कॉपर लाइन के ऊपर प्रोवाइड कर रहे हैं साथ ही साथ में हमारी भारत फाइबर जो सर्विस है FTTH फाइबर टू द होम हम कस्टमर्स बहुत सारे कस्टमर्स को उनके घर से काम करने के लिए एक हाई स्पीड ब्रॉडबैंड सुविधा का भी हम लाभ दे रहे हैं BSNL ने एक वर्क फ्रॉम होम के लिए एक स्पेशल प्लान भी लॉन्च किया है कि हमारे जितने भी लैंडलाइन कस्टमर्स हैं जिनके पास अभी ब्रॉडबैंड कनेक्शन नहीं है उनको हम 1 महीने के लिए फ्री में ब्रॉडबैंड कनेक्शन दे रहे हैं और बाद में वो चाहेंगे तो किसी भी प्लान में जा सकेंगे इन सब और
चलते चलते कम से कम हमने 1,000-1,500 से ज्यादा नए ब्रॉडबैंड कनेक्शन पिछले दो महीने में हमने पूरे आसाम में डिफरेंट डिफरेंट कस्टमर्स को दिए हैं, और हमारी उम्मीद यही है कि सभी कस्टमर्स इन सुविधाओं का लाभ उठाएंगे। और आज की तारीख में अदर देन गिविंग न्यू कनेक्शंस, एक बहुत बड़ी जरूरत है कि हमारे जो एग्जिस्टिंग कनेक्शंस काम कर रहे हैं उनको हम अच्छी तरह से मेंटेन कर पाए। तो पूरे ऑल ओवर आसाम में डीसी ऑफिस से और एसपी ऑफिस से हमारे सभी स्टाफ और ऑफिसर्स ने बात करके कोशिश किया है उनसे स्पेशल पास लेकर कि हमारी जितनी भी टेलीकम्युनिकेशन सर्विसेज हैं हम इनको अच्छी तरह से मेंटेन कर पाए। जो भी लैंडलाइन या ब्रॉडबैंड का फॉल्ट आ रहा है हम उसको भी अच्छी तरह से दुरुस्त करने की हम कोशिश कर रहे हैं। साथ ही साथ में ये कोविड के इस दौर में हम स्टेट गवर्नमेंट के साथ भी मिलकर बहुत सारा कार्य कर रहे हैं। ये जो 104 हेल्पलाइन सर्विस है इसमें हमने एक्स्ट्रा जंक्शन स्टेट गवर्नमेंट को बढ़ा के दिए हैं, जिससे कि हमारे जितने भी आसाम के जितने भी रहवासी हैं वो जब भी 104 सर्विस पे बात करें तो उनको एक अच्छी सर्विस वहां पर मिल पाए। एक हमारा एक योगदान है बीएसएनएल की तरफ से कि आसाम के जितने भी नागरिक हैं उनको इस महामारी के दौर पर ज्यादा कठिनाई का सामना ना करना पड़े और हम ये कोशिश करें कि उनको एक अच्छी से अच्छी सर्विस मिलती रहे जी। तो इवन नेशनल हेल्थ मिशन के साथ में भी हम काम कर रहे हैं, उनको इंटरनेट लीज लाइन का जरूरत था वो हमने विद इन वन डे एक इंटरनेट लीज लाइन उनके कंट्रोल सेंटर में प्रोवाइड किया। तो हमारी यही एक कोशिश है आपके ऑल इंडिया रेडियो के माध्यम से मैं सभी कस्टमर्स को यही बताना चाहूंगा कि बीएसएनएल उनके साथ खड़ा है, उनके पीछे खड़ा है और किसी की भी जो भी रिक्वायरमेंट है बीएसएनएल उसको हमेशा फुलफिल करेगा जी। और दूसरी बात ये है कि जो इंटीरियर एरिया है या बॉर्डरिंग एरियाज है उस पे आप लोग कैसे काम कर रहे हैं। और दूसरी बात ये है कि जैसे बारिश का मौसम शुरू हो गया है, पता नहीं कि फ्लड सिचुएशन कैसे हो आने वाले दिनों में, तो उस स्थिति के लिए आप लोग कैसे तैयार है। हाँ, ये आपने बहुत पर्टिनेंट क्वेश्चन किया है। जैसे भी मानसून आना शुरू होता है, जैसे कि हम सुन रहे हैं कि एक अभी साइक्लोन आ रहा है, साइक्लोन आ रहा है, तो इसके लिए भी हम लोग अपनी तैयारी करते हैं कि हमें महसूस होता है कि लास्ट 2 या 3 साल में कहाँ पर फ्लडिंग हुई थी, तो उन जगह पर हमारे कौन से इंस्टॉलेशंस हैं, उनको मेंटेन करने के लिए हमें किन चीजों की जरूरत पड़ सकती है, तो वो एक्स्ट्रा मटेरियल हम उन जगह पर पहुंचाते हैं। अपने लोगों को भी हम ये सूचित करते हैं कि यदि फ्लडिंग होता है तो हाउ वी हैव टू मेंटेन अवर सर्विसेज, हम किस तरह से कोशिश करें कि हमारा नेटवर्क बंद ना हो, हमारे ऑप्टिकल फाइबर का जो नेटवर्क है उसको हम कोशिश करते हैं कि हम रिंग में बना लें कि यदि एक तरफ से किसी कारण से वो हमारा ऑप्टिकल फाइबर कट हो जाता है तो हम दूसरी डायरेक्शन से उसमें काम कर सकें। साथ ही साथ में हम बहुत सारे रेडियो मीडिया भी डिप्लॉय करते हैं कि इस तरह की सिचुएशन में हमारा नेटवर्क अच्छी दुरुस्त रूप से कार्य करता रहे। तो हमें यही उम्मीद है कि पिछले साल भी जब फ्लड आया था सिलचर में या कुछ एरियाज में तो हमारा नेटवर्क इसी तरह से काम करता रहा था। टेम्परली हो सकता है 1-2 घंटे के लिए कुछ डिस्ट्रप्शन जरूर आए, बट इमीडिएटली हमारे सभी स्टाफ और ऑफिसर्स मेहनत से काम करके वो प्रॉब्लम को दुरुस्त करते हैं जी। और इस सिचुएशन में आपके स्टाफ कैसे काम कर रहे हैं, उनके लिए क्या संदेश है, मतलब गुवाहाटी के अलावा कई जगह है आपके स्टाफ? हाँ, पूरा बीएसएनएल का जितना भी स्टाफ है पूरे आसाम सर्कल में ही, मैं नहीं कहूंगा ऑल ओवर इंडिया में जी। वो इस घड़ी में अपनी जान की परवाह ना करते हुए फील्ड में जाकर जो फॉल्ट्स हैं वो अटेंड कर रहे हैं, जो नए कनेक्शंस देना है वो अटेंड कर रहे हैं। हमने भी अपने सभी स्टाफ से के साथ में मास्क, सैनिटाइजर, थर्मल स्क्रीनिंग इन सभी की सुविधा दी है और हमारा अपने स्टाफ के प्रति पूरा पूर्ण विश्वास है, उनके ऊपर हमारा इतना विश्वास है कि वो सभी आसाम के जितने भी ग्राहक हैं, कस्टमर्स हैं, उनको अच्छी से अच्छी सुविधा दे पा रहे हैं जी। गोविंद जी धन्यवाद, आपने हमें समय दिया और हम ये उम्मीद करते हैं कि आप लोग जैसे सेवा हम लोग को इतने दिनों से कर रहे हैं ये सेवा हम लोग को मिलती रहे। आपका बहुत बहुत शुक्रिया, थैंक यू। धन्यवाद। गति के बी एस एन एल जिधरण काम करे तथ्य लाभ करल। और ये मैं प्रधानमंत्री नरेन्द्र मोदी डांगरिया टुईटार जुगे आज
কেইটামান টুইট কৰি পেলাই তেওঁ জনাইছে যে আয়ুষ্মান ভাৰতৰ সৈতে জড়িত চিকিৎসক, নাৰ্ছ, স্বাস্থ্যকৰ্মীসকলক তেওঁ প্ৰশংসা কৰিছে আৰু ধন্যবাদ জ্ঞাপন কৰিছে। তেওঁ কৈছে যে বহু ভাৰতীয় লোকৰ, বিশেষকৈ দুখীয়া আৰু দুৰ্গতসকলৰ আস্থা জয় কৰিছে এই আয়ুষ্মান ভাৰত কাৰ্যসূচী। আৰু আটাইতকৈ গুৰুত্বপূৰ্ণ কথাটো হ'ল যে 19 মাহত আয়ুষ্মান ভাৰতৰ হিতাধিকাৰীৰ সংখ্যা 1 কোটি অতিক্ৰম কৰিছে। আৰু তেওঁ এই সুযোগতে তেওঁ এই প্ৰয়াসৰ কাৰণে তেওঁ স্বাস্থ্য সেৱাৰ সৈতে জড়িত লোকসকলক ধন্যবাদ জ্ঞাপন কৰিছে। আৰু তেওঁ কৈছে যে তেওঁলোকৰ প্ৰয়াসৰ বাবেই বিশ্বৰ সৰ্ববৃহৎ স্বাস্থ্য সেৱা কাৰ্যসূচীৰূপে পৰিগণিত হৈছে এই আয়ুষ্মান ভাৰত কাৰ্যসূচীৰ কথা কৈছে। 1 কোটি অতিক্ৰম কৰিছে ইয়াৰ হিতাধিকাৰীৰ সংখ্যাই। আমি এই বিষয়ে কথা পাতি থাকিম পম্পি। এতিয়া আমি শুনো অসম চৰকাৰৰ পঞ্চায়ত আৰু গ্ৰামোন্নয়ন বিভাগৰ আয়ুক্ত শ্ৰী হেমেন দাস ডাঙৰীয়া। আকাশবাণীৰ প্ৰতিৰোধ অনুষ্ঠানলৈ আপোনাক আদৰণি জনাইছো। প্ৰথমে আপোনাৰ পৰা জানিব বিচাৰিছো, এই লকডাউনৰ সময়ছোৱাত পঞ্চায়ত আৰু গ্ৰামোন্নয়ন বিভাগৰ তৰফৰ পৰা কি কাৰ্যব্যৱস্থা গ্ৰহণ কৰা হৈছে এই সন্দৰ্ভত আমাৰ শ্ৰোতাসকলক জনাব নেকি? ধন্যবাদ। কোভিড-19 সৃষ্টি কৰা ভয়াৱহ পৰিস্থিতিয়ে সমগ্ৰ বিশ্বৰ লগতে আমাৰ ভাৰতবৰ্ষৰ অৰ্থনীতিৰ প্ৰতিও এক বৃহৎ প্ৰত্যাহ্বান কঢ়িয়াই আনিছে। এনে পৰিপ্ৰেক্ষিতত পৰিস্থিতিৰ মোকাবিলা কৰিবলৈ গ্ৰাম্য দুখীয়া জনসাধাৰণক আৰ্থিক সকাহ প্ৰদান কৰাৰ মাধ্যমেৰে গ্ৰাম্য অৰ্থনীতি টনকিয়াল কৰি ৰখাৰ বাবে আমাৰ মাননীয় মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াই ইতিমধ্যে নিৰ্দেশ দিছে আৰু সেই মৰ্মে আমাৰ পঞ্চায়ত আৰু গ্ৰামোন্নয়ন বিভাগৰ মন্ত্ৰী শ্ৰীযুত নৱকুমাৰ দলৈৰ নেতৃত্বত আমি আগবাঢ়িছো। আমি ইতিমধ্যে যিখিনি আগ্ৰহী মানুহ আছে, আমাৰ জব কাৰ্ড হোল্ডাৰ যিখিনি আছে, জব কাৰ্ড ধাৰী যিখিনি মানুহ আছে, সেইখিনি মানুহক আমি এই আঁচনিৰ অধীনত কৰ্মসংস্থাপন ল'বলৈ আমি তেওঁলোকক আহ্বান জনাইছো। আপোনালোকক জনাবলৈ পাই আমি সুখী যে যোৱা 24 এপ্ৰিলৰ পৰা আমি এতিয়ালৈকে 3,67,000 পৰিয়ালক আমি মজুৰি ভিত্তিক কৰ্মসংস্থাপন দিবলৈ সক্ষম হৈছো আৰু ইয়াৰ বাবদ তেওঁলোকে লাভ কৰা ধনৰ পৰিমাণ 28,40,00,000। এইখিনি টকা গ্ৰাম্য অৰ্থনীতিতেই প্ৰয়োগ হ'ব এতিয়া। আৰু আপোনালোকক জনাবলৈ পাইছো যে আমাৰ ৰাজ্যখনৰ বাবে 6,50,00,000 টকাৰ কৰ্মদিনৰ অনুমোদন ইতিমধ্যে আমি লাভ কৰিছো। কিন্তু যোৱা পৰহি অসমৰ মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ নেতৃত্বত যেতিয়া আমি বৈঠকত বহিছিলো, তেতিয়া আমি গম পালো যে ভাৰতৰ গ্ৰাম্য অৰ্থনীতি সবল কৰাৰ বাবে MGNREGAৰ অধীনত পুনৰ অতিৰিক্তভাৱে 40,000 কোটি টকা নিৰ্ধাৰণ কৰা হৈছে। অৰ্থাৎ সামগ্ৰিকভাৱে এই বছৰ 61,000 কোটিৰ সলনি গ্ৰাম্যোন্নয়ন বিভাগে গোটেই ভাৰতবৰ্ষত লাভ কৰিবলগীয়া ধনৰ পৰিমাণ হ'ব 1,01,000 কোটি টকা। গতিকে যিহেতুকে প্ৰায় 75% বৃদ্ধি পাইছে, গতিকে আমাৰ যিটো 6 কোটি আমি 50,00,000 টকাৰ আমি মানে কৰ্মদিন পাইছিলোঁ অনুমোদন, সেইটো নিশ্চয়কৈ সেইটো বৃদ্ধি হ'ব। গতিকে আমি যিমানখিনি মানুহে আমাৰ কাম বিচাৰিব সেইখিনি মানুহক কাম দিবৰ কাৰণে আমাৰ কোনো ধৰণৰ অসুবিধা নহ'ব। আৰু ইতিমধ্যে বহিৰাজ্যৰ পৰা যিখিনি মানুহ আহিব বা আমাৰ ৰাজ্যখনৰ ভিতৰতে চহৰ অঞ্চলৰ পৰা যিখিনি মানুহ গ্ৰাম্য অঞ্চললৈ যাব, তেওঁলোকেও যাতে কৰ্মসংস্থাপন পাব পাৰে তাৰ কাৰণে আমি নীতি নিৰ্দেশনা জাৰি কৰিছো। আমি পঞ্চায়তসকলক ইতিমধ্যে নিৰ্দেশ দিছো যে যিসকল এনেকুৱা ব্যক্তিয়ে জব কাৰ্ড বিচাৰে MGNREGAৰ অধীনত কাম কৰিবৰ কাৰণে, তেখেতসকলক 7 দিনৰ ভিতৰত জব কাৰ্ড দিব লাগে আৰু কাম বিচৰাৰ 15 দিনৰ ভিতৰত কাম দিব লাগে। আৰু তেওঁলোকে যাতে যিটো দৈনিক মজুৰি 213 টকাকে পাব পাৰে, সেই 213 টকা যথাসম্ভৱ কম দিনৰ ভিতৰত দিবৰ কাৰণে আমি তেওঁলোকক ইতিমধ্যে নিৰ্দেশ জাৰি কৰিছো। আৰু ইতিমধ্যে আমাৰ ৰাজ্যখনত যোৱা 24 এপ্ৰিলৰ পৰা আজিলৈকে 6,261টা পৰিয়াল আৰু এওঁলোকৰ সদস্য হৈছে 26,891, অৰ্থাৎ 26,891গৰাকী নতুন সদস্য আমাৰ এই জব কাৰ্ডৰ অধীনলৈ আহিছে, এনৰেগা আঁচনিৰ অধীনলৈ আহিছে। তেওঁলোকেও মজুৰি ভিত্তিক কৰ্মসংস্থাপন তেওঁলোকে পাব। তাৰ উপৰঞ্চি আমি এটা কথা ক'ব বিচাৰিছো যে আমাৰ ৰাজ্যখনত ইতিমধ্যে নিৰ্মাণ হৈ থকা আৰু আগন্তুক মানে এই বৰ্ষটোত, এই বিত্তীয় বৰ্ষটোত নিৰ্মাণ কৰিবলগীয়া ঘৰৰ সংখ্যা 4,00,000তকে অধিক। আমি যদি তেওঁলোকৰ মজুৰি যদি হিচাপ কৰোঁ, তাত যিখিনি মানুহে কাম কৰিব সেইখিনি মজুৰি যদি আমি হিচাপ কৰোঁ, তেনেহ'লে 1,253 কোটি টকাৰ মজুৰি এই এবছৰৰ ভিতৰত শ্ৰমিকসকলে পাব। গতিকে গ্ৰাম্য নিৰ্মাণ খণ্ডৰ সৈতে জড়িত বা নিৰ্মাণ খণ্ডৰ সৈতে যিসকল জড়িত, যিসকল গাঁৱলৈ উভতি গৈছে কিন্তু চহৰ অঞ্চলত নিৰ্মাণ খণ্ডৰ সৈতে জড়িত আছিল, তেওঁলোকৰ কাৰণে এটা সুযোগ আহিছে যে তেওঁলোকে এই প্ৰধানমন্ত্ৰী আৱাস যোজনাৰ অধীনত
जी घर आम निर्माण कर 4 লাখ अधिक घर निर्माण करण कार्य जो व्रती है तेनाली मजूरी पाल सक्षम हम और मैं पुनः दोहारिश एने 4 লাখ अधिक घर निर्माण करूँ तार बाबद जी मजूरी बाबद मैं अपना सीमेंट रद इटा बाली कथा क्या ना केवल मजूरी बाबद आम दुलिया धनमान हम आम हिसाब कर उलियो 1253 কোটি টাকা ইতিমধ্যে আমার চতুর্দশ বিত্তীয় আয়োগের অধীন যিখিনি পয়সা আমি গাঁও পঞ্চায়েত সমূহে দিছো সেই গাঁও পঞ্চায়েত সমূহের হাতত এতিয়াও খরচ করবলৈ বাকি আছে 2396 কোটি টাকা গতিকে 2396 অর্থাৎ প্রায় 2400 প্রায় 2500 কোটি টাকা এতিয়াও গ্রাম্য অর্থনীতিত প্রয়োগ করিব পৰাকে এতিয়াও গাঁও পঞ্চায়েত সমূহের হাতত আছে গতিকে মাননীয় মুখ্যমন্ত্রী ডাঙরিয়াই গোটেই অসমের বিডিও চিফ এক্সিকিউটিভ অফিসার জেলা পরিষদর মুখ্য কার্যবাহী বিষয়া অটোনমাস কাউন্সিল সমূহর প্রিন্সিপাল সেক্রেটারি তারপর জেলা উপায়ুক্ত সকল লই পেলায় এখন ভিডিও কনফারেন্স করেছিলেন 4 ঘন্টারও অধিক কাল এই সম্পর্কে আলোচনা করা হয়েছে তেখেতকলক বিতংভাবে বুঝাই দেওয়া হয়েছে যে চতুর্দশ বিত্তীয় আয়োগের বাকি থাকা 2396 কোটি টাকা অহা 3 মাহের ভিতর খরচ করব লাগে এইখানে মূলত গ্রাম্য নির্মাণ খণ্ড গাঁও অঞ্চল রাস্তা নলা হোক স্ট্রিট লাইট হোক সোলার স্ট্রিট লাইট হোক অন্যান্য কালভার্ট হোক বিভিন্ন বা কোনোবা একটা ঘর হোক বিভিন্ন নির্মাণ খণ্ডত যিখিনি ধন বিনিয়োগ হব সেই ধনের পরিমাণের পৰা রাজ্যখনের যেসব মজুরি করব খোঁজা লোক তেখেতসকল উপকৃত হব অর্থাৎ প্রায় 4000 কোটি টাকার মজুরি এই বিত্তীয় বর্ষত চলিত বিত্তীয় বর্ষত গ্রাম্যাঞ্চলের নির্মাণ খণ্ডর হাতে জড়িত শ্রমিক সকলে পাব তার উপরঞ্চি 10 কোটি আমার যদি বর্ধিত বাজেট যদি আমি ধরে লো তেতিয়াহলে 10 কোটি কর্মদিন অর্থাৎ প্রায় 4000 কোটি টাকার অধিক আমি ধন বিনিয়োগ করব পারিম আমার কৃষি খণ্ডর লগত বা অন্যান্য আনুষঙ্গিক খণ্ডর লগত জড়িত গতিকে কোভিড-19 সৃষ্টি করা এই ভয়াবহ পরিস্থিতির হাতে মুখামুখি হবলৈ আমি সেই কারণে গ্রাম্য অর্থনীতি টনকিয়াল করিবর কারণে এক পরিকল্পনা যুগুত করেছো মাননীয় মুখ্যমন্ত্রী আর আমার পঞ্চায়েত আর গ্রামোন্নয়ন বিভাগের মাননীয় মন্ত্রী ডাঙরিয়ার নির্দেশত আমার ইতিমধ্যে এই সম্পর্কে আমি যুদ্ধকালীন তৎপরতারে আমি আগবাড়িছো আমার ক্ষেত্রভিত্তিক যে কর্মচারী আছে বিষয়া কর্মচারী আছে ইতিমধ্যে আগবাড়ি আহিছে গতিকে আমি আশা করো যে আপনি যে ধরনের কেছে আমি কেন ধরনের সাজু হয়েছো আমি এই ধরনের সাজু হয়েছো আমি আশা করো যে আমি সম্পূর্ণভাবে এই পরিস্থিতির হতে মুখামুখি হব পারি আর শেষত যখন বহিরাজ্যের পৰা শ্রমিকে হোক বা অন্য ব্যক্তি উভতি আহিছে তেখেতসকললৈ আপনি কি বার্তা দিব আর তেখেতসকলৰ কারণে আমি এটা কথাই কব খুঁজো যে আমি ইতিমধ্যে একটা অ্যাপ্লিকেশন এটা আমি ডেভেলপ করেছো সেই অ্যাপ্লিকেশনটো আজি আমি অনুমোদনের কারণে সরকারলৈ পঠিয়াইছো আর কাইলৈ ভিতর হয়তো আমি অনুমোদন পাই যাম অনুমোদন পোৱাৰ লগে লগে আমি সেইটো আমি গাঁও পঞ্চায়েত সময়লৈ পঠিয়াম গাঁও পঞ্চায়েতত আমাৰ যিসকল ক্ষেত্রভিত্তিক কর্মী আছে তেখেতসকলে এনেকুৱা ধৰণে যিসকল মানুহ উভতি যাব ধরক এতিয়া বেশিরভাগ মানুহ কোয়ারেন্টিন পিরিয়ডতে আছে কোয়ারেন্টিন পিরিয়ডটো শেষ হওয়ার লগে লগে যিখিনি মানুহ গ্রাম্য অঞ্চললৈ যাব তেওঁলোকৰ ঘরে ঘরে যাব ঘরে ঘরে গৈ তেওঁলোকৰ নাম দেউতাকৰ নাম ফোন নম্বর কোন ৰাজ্যৰ পৰা আহিছে বা ৰাজ্যৰ ভিতৰৰ পৰা যদি আহিছে তেনেহলে কোন চহৰৰ পৰা আহিছে কিমান তাৰিখে আহিছে তেওঁলোকৰ কিবা ইতিমধ্যে দক্ষতা আছে নেকি সেই দক্ষতা বৃদ্ধিৰ কাৰণে তেওঁলোকক আৰু কিবা ট্ৰেইনিঙৰ প্ৰয়োজন হ'ব নেকি বা নতুনকে তেওঁলোকে দক্ষতা বৃদ্ধি কৰিব খোজে নেকি এনেকুৱা ধৰণৰ সম্পূৰ্ণ তালিকা এখন আমি প্রস্তুত করিম সেইটো আমার ইতিমধ্যে যেটা আমি ম্যানেজমেন্ট সিস্টেম সেইটো ম্যানেজমেন্ট সিস্টেমলৈ আমার ম্যানেজমেন্ট সিস্টেমলৈ আহিব আর ম্যানেজমেন্ট সিস্টেমলৈ অহার লগে লগে সেইখিনি আমি আমার দক্ষতা বিকাশ যেটো বিভাগ আছে সেই দক্ষতা বিকাশ বিভাগৰ সৈতে আলোচনা করি আমি সেই সম্পর্কত ব্যবস্থা লম আর আমি এই যিসকলে যি ধরনের কাম করিব বিচাৰে আমি সেই সফটওয়্যারটো অ্যাপ্লিকেশনটোতে আমি এই কথাটো উল্লেখ করছো তেওঁলোকে কেনেকুৱা ধরনের কাম করিব বিচাৰে তেনেকুৱা যেনেকুৱা ধরনের কাম করিব বিচাৰে তেনেকুৱা ধরনের কাম যদি আমি MGNREGAৰ অধীনত দিব পাৰো ডিম নতুবা নির্মাণ খণ্ডৰ লগত যদি দিব পাৰো ডিম গতিকে আমি তেনেকুৱা ধৰণে আমি সাজু হৈছো আপোনালোকক বা আমাৰ শ্ৰোতাসকলক আমি জনাব বিচাৰিছো যে ইতিমধ্যে অসমৰ মাননীয় মুখ্যমন্ত্রী ডাঙৰীয়াই যোৱা পৰহি সন্ধিয়া প্রায় সন্ধিয়া 7 বজাৰ পৰা নিশা 10 বজালৈ প্রায় 3 ঘণ্টা জোৰা এক বৈঠক অনুষ্ঠিত কৰিছিল তাত পঞ্চায়েত আৰু গ্ৰামোন্নয়ন বিভাগকো আমাক তাত যাবলৈ আমি উপস্থিত আছিলোঁ আৰু তাৰ লগতে দক্ষতা বিভাগ যেটো স্কিল ডেভেলপমেন্ট ডিপাৰ্টমেণ্ট দক্ষতা বিভাগ যেটো আছে সেই বিভাগটোৰ বিষয়াসকলো উপস্থিত আছিলে আৰু তাত এই বিষয়টো বিতংভাৱে আলোচনা কৰাৰ পিছত আমি ইতিমধ্যে এইখিনি ব্যৱস্থা লৈছোঁ গতিকে বহিৰাজ্যৰ পৰা অহা বা আমাৰ আন্তঃৰাজ্যৰ ভিতৰ ৰাজ্যৰ ভিতৰখনতে থকা চহৰ অঞ্চলৰ যিখিনি মানুহ আছে তেওঁলোকৰ মোৰ মতে তেওঁলোক চিন্তিত হ'বৰ কোনো কাৰণ আপুনি আকাশবাণীক সময় দিলে তাৰ বাবে ধন্যবাদ ধন্যবাদ
আছিল আমাৰ কালি বাণীবদ্ধ হোৱা কথোপকথনৰ আমাৰ আজি প্ৰচাৰ। হয়, আমি তেখেতলৈ ধন্যবাদ জনালোঁ। মই এইখিনিতে ৰেল সম্পৰ্কে এটা তথ্য দিব বিচাৰিছোঁ। অহা 1 জুনৰ পৰা 200খন নন এচি ৰেলগাড়ী চলিব বুলি কালি কেন্দ্ৰীয় ৰেল মন্ত্ৰী পীয়ূষ গোৱেলে টুইটাৰ যোগে প্ৰকাশ কৰিছে আৰু তেওঁ কৈছে যে অতি সোনকালে বুকিং আৰম্ভ হ'ব। এই ৰেলগাড়ীসমূহ কোনো নিৰ্দিষ্ট ব্যক্তিৰ বাবে নহয়, এইসমূহ সাধাৰণ লোকৰ বাবে হ'ব বুলি আশা কৰা হৈছে। 1 জুনৰ পৰা হ'ব আৰু 200খন নন এচি ৰেলগাড়ী চলিব। এইখিনিতে COVID-19ৰ সৈতে জড়িত নহয় বিষয়টো, কিন্তু ক'ব বিচাৰিছোঁ যিহেতু বাতৰিৰ শিৰোনাম দখল কৰি আছে উম্পুন নামৰ যি সাগৰীয় ঘূৰ্ণীবতাহ, এই ঘূৰ্ণীবতাহজাকে ইতিমধ্যে উৰিষ্যাত এতিয়া উৰিষ্যাৰ পৰা পশ্চিমবংগৰ দিশে গতি কৰিছে, তাৰ পৰা বাংলাদেশত ইয়াৰ অন্ত পৰিব আৰু এই সময়ছোৱাত যথেষ্ট সতৰ্কতামূলক ব্যৱস্থা গ্ৰহণ কৰা হৈছে কাৰণ ইয়াৰ প্ৰভাৱত ধাৰাসাৰ বৰষুণ আৰু ধুমুহা আহিব পাৰে। অসমতো ইয়াৰ কিছু প্ৰভাৱ পৰিব বুলি ইতিমধ্যে অসমতো এছডিআৰএফৰ দল ইয়াত সাজু হৈ ৰখা হৈছে যদিহে প্ৰয়োজন হয়, আৰু লগতে কণ্ট্ৰল ৰুম আদিও সাজু হৈ আছে আৰু যিসকল মানে এছডিএমৰ যিসকল ফিল্ড ৱৰ্কাৰ আছে তেওঁলোকে সাজু হৈ ৰখা হৈছে, কিন্তু ভয়ৰ কোনো কাৰণ নাই, সকলোকে সজাগ কৰি ৰখা হৈছে। আৰু এটা তথ্য দিব বিচাৰিছোঁ ইয়াতে, বন্দে ভাৰত অভিযানৰ অধীনত আজিও কেইবাখনো দেশৰ পৰা ভাৰতীয় লোকসকলক অনাৰ ব্যৱস্থা কৰা হৈছে। তাৰ ভিতৰত দোহা, ডুবাই, মাস্কাট, কুৱেইট, কন্নুৰলৈ আহিব, নতুন দিল্লীলৈ এখন মাৰিছে, আৰু চালা, লণ্ডন, কাঠমাণ্ডু, বেংকক, দামাম, কুৱালালামপুৰ এইসমূহ ঠাইৰ পৰা ভাৰতীয় লোকসকল আবদ্ধ হৈ আছে। এইসমূহ ঠাইৰ পৰা এয়াৰ ইণ্ডিয়াৰ বিমানযোগে অনাৰ ব্যৱস্থা কৰা হৈছে আৰু মধ্যপ্ৰাচ্যৰ কেইবাখনো দেশৰ পৰা কমেও 7খন বিমানেৰে আজি 1000ৰো অধিক লোকক অনা হ'ব বুলি আমি তথ্য লাভ কৰিছোঁ। আৰু শ্ৰীলংকাৰ কলম্বোৰ পৰা টুটিকৰিণলৈ এখন আহিব, তাত 700 ভাৰতীয় কলম্বোৰ পৰা টুটিকৰিণলৈ এখন জাহাজ আহিব, INS জলস্ব 1 জুনত আহিব, তাত 700 ভাৰতীয় লোক আহিব বুলি ইতিমধ্যে আমি তথ্য লাভ কৰিছোঁ। এইখিনি হ'ল আজিৰ বন্দে ভাৰত অভিযান আৰু যিসকলক জাহাজেৰে অনা হ'ব সেয়া তথ্য আমি লাভ কৰিছোঁ। পম্পী, আমাৰ হাতলৈ অডিঅ' মেছেজ আমি বজাই শুনা শ্ৰোতাসকলক অডিঅ' মেছেজ আহিছে, অডিঅ' বাৰ্তা আমি অপূৰ্বকে অডিঅ' মেছেজ বজাবলৈ অনুৰোধ জনালোঁ। হেল্ল' এভৰিওৱান, দিছ ইজ প্ৰদীপ গুপ্তা, আই এম ফ্ৰম গুৱাহাটী আসাম, আই ৱৰ্ক ফৰ এ ছফ্টৱেৰ কোম্পানি এজ এ ছফ্টৱেৰ কনচালটেণ্ট, আই ট্ৰাভেল টু তানজিৰ মৰক্কো অন এন অফিচিয়েল ট্ৰিপ ইন mid of February and now I get stuck here because of this lockdown. So if we see the situation of neighboring country Spain and other European countries, we can say that the Morocco is in good control on COVID pandemic. They closed their border and stopped all international flights and ferries just starting of the COVID cases in mid of March. Currently Morocco has almost around 7000 confirmed cases and which have more than 50% of recovery around 4000 and around 200 deaths. Government is still very strict on lockdown, even it is Ramadan period here. Only the grocery, medical and essential services are open. Yesterday, government has declared to extend the lockdown until 10th of June. Thank you. মোৰ নাম গুদাবৰী দা, মই USAৰ টেনেছি চহৰৰ মেম্ফিচ নামৰ ঠাইখনত থাকো মোৰ স্বামী আৰু এটা মহীয়া পুত্ৰৰ লগত। আমেৰিকাত কৰোণাই কি ভয়াৱহ ৰূপ লৈছে সেয়াতো সকলোৱে জানে। এতিয়া গৈ গৈ আক্ৰান্তৰ সংখ্যা প্ৰায় 16 লাখৰ ওচৰ পাইছে আৰু মৃতকৰ সংখ্যা এতিয়ালৈকে 1 লাখ হোৱা নাই যদিও প্ৰায় 1 লাখ চোঁচো। মই থকা চহৰত কৰোণা বিয়পিছে যদিও নিউয়ৰ্ক, নিউজাৰ্চিৰ দৰে ইমান ভয়ানকভাৱে বিয়পা নাই। এতিয়া ইয়াত মুঠ আক্ৰান্তৰ সংখ্যা 18378 জন আৰু ইয়াৰে ভিতৰত 10969 জন সুস্থ হৈ উঠিছে আৰু 305 জনৰ মৃত্যু হৈছে। টেনিছিত যেতিয়া প্ৰথম কেছটো ধৰা পৰিছিলে 5 মাৰ্চত, আমি তেতিয়াই খুব সাৱধান হৈছিলোঁ, অত্যন্ত সাৱধান হৈছিলোঁ, কাৰণ ইটালীৰ কি অৱস্থা হৈছে, অৱস্থা মানে দুৰৱস্থা হৈছে আমি ইতিমধ্যে দেখিছিলোঁ। প্ৰথম 2 সপ্তাহমান ইয়াত অত্যাৱশ্যকীয় সামগ্ৰীসমূহৰ খুব নাটনি হৈছিলে, হেণ্ড চেনিটাইজাৰ আৰু টয়লেট পেপাৰটো ক'তোৱেই পাবলৈ নাছিলে। আমাৰ কষ্ট হৈছিলে মোৰ ল'ৰাৰ খাদ্য বিচাৰোঁতে, বিচাৰি বিচাৰি আনিব লগা হৈছিলে মানুহজনে, কাৰণ আমি নাখায়ো থাকিব পাৰোঁ কিন্তু তাক আমি নোখোৱাকৈ ৰাখিব নোৱাৰোঁ। কিন্তু 3য় সপ্তাহৰ পৰা আকৌ আগৰ অৱস্থাই ঘূৰি আহিছিলে। ইয়াত বহুত বেছি হ'বলৈ নাপাওঁতে ষ্টেট ইমাৰ্জেঞ্চি ঘোষণা কৰি দিছিল আৰু সকলো অনুষ্ঠান প্ৰতিষ্ঠান, দোকান, ৰেষ্টুৰাঁ, চেলুন, জিম, পাৰ্ক এই সকলোবোৰ বন্ধ কৰি দিছিলে। স্কুল কলেজৰ ক্লাছসমূহ এতিয়া অনলাইন যোগেই চলি আছে আৰু অফিচ কাছাৰীসমূহত
কাম কাজ ঘৰৰ পৰাই চলি আছে। প্ৰথমতে যেতিয়া কৰোণা আমেৰিকাত প্ৰৱেশ কৰিছে বুলি শুনিছিলোঁ তেতিয়া খুব ভয় খাইছিলোঁ, কিন্তু এতিয়া কৰোণা কৰোণা দেখি শুনি এতিয়া যেন ভয়টো লাহে লাহে নাইকিয়া হৈ গৈছে। যদিও বা ভয়টো আমাৰ নাইকিয়া হৈছে কিন্তু সাৱধানতাসমূহ আমি আগৰ দৰে অৱলম্বন কৰি আছোঁ, কৰিব লাগিব। যেনেকুৱা হাত ধোৱা, হেণ্ড চেনিটাইজাৰৰ ব্যৱহাৰ, বাহিৰত ওলালে মাস্ক, গ্লোভছৰ ব্যৱহাৰ কৰা। মই আৰু মোৰ ল'ৰাইটো মাহৰো অধিক আমি ঘৰৰ বাহিৰেই ওলোৱা নাছিলোঁ। আমি দুয়োগৰাকীলৈ ধন্যবাদ জ্ঞাপন কৰিলোঁ, এগৰাকীয়ে মৰক্কোৰ পৰা আৰু এগৰাকীয়ে আমেৰিকা যুক্তৰাষ্ট্ৰৰ পৰা আমাৰ এই তথ্য প্ৰেৰণ কৰাৰ বাবে। মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল ডাঙৰীয়া আজি বেংক খণ্ডৰ বিষয়াসকলৰ সৈতে আলোচনাত মিলিত হৈছে, বৰ্তমান আলোচনা অব্যাহত আছে। আৰু স্বাস্থ্য বিভাগৰ ৰাজ্যমন্ত্ৰী পীযুষ হাজৰিকা তেখেত গৈছে সৰুসজাই কোৱাৰেণ্টাইন কেন্দ্ৰলৈ, তাত পৰিস্থিতিৰ পৰ্যবেক্ষণ কৰিছে বুলি আমি তথ্য লাভ কৰিছোঁ। এয়া আমাৰ তথ্য। আৰু এইখিনিতে মই কিছুমান উৰা বাতৰি, দুটামান উৰা বাতৰি আমাৰ হাতত আছে, এইসমূহ দূৰ কৰিব বিচাৰিছোঁ। হয়, আমি এটা এনেকুৱা এটা মেছেজ ছ'চিয়েল মিডিয়াযোগে প্ৰচাৰ হৈ আছিল যে বৰ্তমানো চলি আছে এনেকুৱা ধৰণৰ এটা উৰা বাতৰি যে এগৰাকী মহিলাই চাইকেল চলাই গৈ আছে, মহিলাগৰাকীৰ পিছফালে এটা শিশু আছে আৰু এইখন বিভিন্ন ৰাজ্যত আবদ্ধ হৈ থকা এগৰাকী এই মহিলাগৰাকীক এগৰাকী শ্ৰমিক বুলি কোৱা হৈছে। আচলতে নহয়, চৰকাৰে এই ক্ষেত্ৰত স্পষ্ট কৰি দিছে যে ছ'চিয়েল মিডিয়াত এনেকুৱা ধৰণৰ যিখন আলোকচিত্ৰ প্ৰকাশ পাইছে এই আলোকচিত্ৰখন পুৰণা, ইয়াৰ কোভিড-19ৰ সৈতে বা আবদ্ধ শ্ৰমিক নহয়, কোভিড-19ৰ সৈতে কোনো সম্পৰ্ক নাই, বৰং এই ছবিখন বাহিৰৰহে, ভাৰতৰ বাহিৰৰহে এখন এখন আলোকচিত্ৰ বুলি কৈছে। আৰু আৰু এটা ভিডিঅ' খুব ভাইৰেল হৈছিল ছ'চিয়েল মিডিয়াত, যে ভিডিঅ'টোত এগৰাকী মহিলাই এটা শিশু লৈ এটা ডবাত প্ৰৱেশ কৰিছে আৰু কোভিড-19ৰ কাৰণে তেওঁ আবদ্ধ হৈ আছিল, লকডাউনৰ কাৰণে আবদ্ধ হৈ আছিল, এগৰাকী শ্ৰমিক বুলি দেখুওৱা হৈছে ভিডিঅ'টোত। ইয়াতো কোৱা হৈছে যে এনেকুৱা ধৰণৰ এইটো এটা পুৰণা ভিডিঅ', এইটো ভাৰতৰ সৈতে সম্পৰ্ক থকা ভিডিঅ' নহয় বুলি কোৱা হৈছে। হয়, এইধৰণে যাতে উৰা বাতৰিত কোনো বিশ্বাস নকৰে, সেইকাৰণে এইভাৱে এই আমি স্পষ্টীকৰণ চৰকাৰী তথ্যৰ উদ্ধৃতিৰে আমি শ্ৰোতাসকলক জনালোঁ। আমি পুনৰ শ্ৰোতাসকলক জনাব বিচাৰিছোঁ, যোৱা সপ্তাহৰ দৰে আমি এইবাৰো দেওবাৰে সন্ধিয়া 7:45 আকাশবাণী গুৱাহাটী কেন্দ্ৰৰ আমাৰ বাতৰি বিভাগ, মাই গভ আছাম আৰু সাংস্কৃতিক সঞ্চালকালয়ৰ উদ্যোগত সহযোগিতাত আমি শ্ৰোতাসকলৰ বাবে প্ৰজ্ঞা অসম কুইজ অনুষ্ঠান প্ৰচাৰ কৰিম। আচলতে কুইজৰ বাবে বহুত ঠাইৰ পৰা আমাৰ বাবে অনুৰোধ আহিছিল আৰু তাৰ প্ৰতি দৃষ্টি ৰাখি এইটো কৰা হৈছে, আৰু আপোনালোকে আমাৰ অনুষ্ঠান শুনিব, তেতিয়া এই কুইজৰ উত্তৰ দি আপোনালোকে অংশ ল'ব পাৰিব। আৰু এইখিনিতে আয়ুষ মন্ত্ৰালয়ৰ কেতবোৰ পৰামৰ্শ আছে যে নিজকে কেনেকৈ আপুনি সুস্থ কৰি ৰাখিব পাৰিব বা ৰোগ প্ৰতিৰোধ ক্ষমতা কেনেকৈ বঢ়াব পাৰিব, কিন্তু কোভিড-19 কেনেকৈ ৰোধ কৰিব পাৰিব সেইটো বুজোৱা নাই, কৈছে যে কেনেকৈ আপুনি নিজক সুস্থ আৰু ইমিউনিটি কেনেকৈ বঢ়াব পাৰিব। এইখিনিতে মই ক'ব বিচাৰিছোঁ যে যিমান পানী গৰম পানী খাবলৈ দিছে আৰু ঠাণ্ডা পানী বা ফ্ৰিজৰ সামগ্ৰী বা ফ্ৰিজৰ পানী খোৱাটো বন্ধ কৰিবলৈ কৈছে, আৰু আদা, ডালচেনি, তুলসী আৰু জালুক এইসমূহ পানীত পানীত মিহলি কৰি সেই পানী যদি সেৱন কৰা যায় যথেষ্ট পৰিমাণে ইমিউনিটি বৃদ্ধি পাব পাৰে বুলি কোৱা হৈছে। আৰু এটা অতি গুৰুত্বপূৰ্ণ কথা যে থুৰ পৰা কোভিড-19 বিয়পিব পাৰে, সেইকাৰণে ৰাজহুৱা স্থানত থু পেলাবলৈ মানা কৰা হৈছে। এই খেলুৱৈসকলো বিভিন্ন দেশত যেতিয়া এতিয়া নতুনকৈ খেল পুনৰ আৰম্ভ হৈছে, এই বিষয়টো খেলুৱৈসকলে কয় যে তাত থোৱাব নালাগে, পিকাব নালাগে, সেইকাৰণে কয় যে এই সময়ছোৱাত গুটখা বা পাণ তামোল আদি আমি খাব নালাগে, ৰাজহুৱা স্থানত যাতে এইবোৰ পেলাব নালাগে, পেলোৱাটো উচিত নহয়। আচলতে কেৱল কোভিড-19 বুলিয়ে নহয়, ৰাজহুৱা স্থানত থু পেলোৱাটো, তামোলৰ পিক পেলোৱাটো, এইবিলাকৰ পৰা আমি বিৰত থকাই উচিত। কেৱল কোভিডত ঠিকেই, কোভিড বুলি নহয়, যিকোনো সময়তে আমি ৰাজহুৱা স্থানত পৰিষ্কাৰ পৰিচ্ছন্নতা আমি বজাই ৰাখিব লাগে, স্বাভাৱিকতে। হয়, ব্যস্ত হৈ থাকিব লাগে, আমি সুস্থ হৈ থাকিবৰ কাৰণে ব্যস্ত হৈ থাকিব লাগে, শাৰীৰিকভাৱে সক্ৰিয় হৈ থাকিব লাগে। সক্ৰিয় মানে শাৰীৰিক অনুশীলন এই সময়ছোৱাত বহুতৰ কমি গৈছে, গতিকে ব্যায়াম নিয়মিতভাৱে কম পৰিমাণে হ'লেও কৰিব লাগে আৰু সহানুভূতিশীল হ'বলৈ কোৱা হৈছে। বিশেষজ্ঞসকলে পৰামৰ্শ আগবঢ়াইছে যে কোভিড-19ত আক্ৰান্ত বিশেষকৈ যিসকল সুস্থ হৈ উঠিছে তেওঁলোকৰ প্ৰতি সহানুভূতিশীল হওক, তেওঁলোকৰ প্ৰতি স্নেহ প্ৰদৰ্শন কৰক। আমাৰ আজি সময় শেষ হ'ল, আমি পুনৰ কৈছোঁ শ্ৰোতাসকলক যে আপোনালোকে ঘৰতে থাকক, অতি লাগতিয়াল কাম নহ'লে ঘৰৰ পৰা ওলাই নাযাব, শাৰীৰিক দূৰত্ব বজাই ৰাখক আৰু বাহিৰলৈ গ'লে মাস্ক পৰিধান কৰক।
কাইলৈ আমি পুনৰ 1:30 প্ৰতিৰোধ অনুষ্ঠানলৈ উপস্থিত হ'ম। গতিকে তেতিয়ালৈকে ঘৰতে থাকক, সুৰক্ষিত থাকক, শুদ্ধ আৰু শেহতীয়া তথ্যৰ বাবে আকাশবাণী শুনি থাকক। নমস্কাৰ। প্ৰতিৰোধ অনুষ্ঠানটি শুনিলে আগবঢ়ালে মানস প্ৰতিম শৰ্মা আৰু পম্পী দেৱীয়ে। আকাশবাণী গুৱাহাটীৰ FM মহাবাহু আৰু প্ৰাগজ্যোতিষপুৰ।